নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোনগেটৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত প্ৰতিখন জিলাৰ প্ৰতিখন বিদ্যালয়ৰ বাবে অহা এটা অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন চমুকৈ জনাবলৈ চেষ্টা কৰিম। প্ৰতিখন বিদ্যালয়ৰ বাবে কিছু ফাণ্ড ৰিলিজ কৰা হৈছে। এই ফাণ্ডখিনি কেতিয়া আৰু কি কি কামত খৰচ কৰিব লাগিব সেই সম্বন্ধে এই ইনফৰ্মেশ্যনখিনি আহিছে, এই নিৰ্দেশনা পত্ৰখন আহিছে। গতিকে আপোনালোকক এই ভিডিঅ'টোত চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি অনুগ্ৰহ কৰি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, আপোনালোকে ইতিমধ্যেই জানে যে আমাৰ চেনেলৰ জৰিয়তে ধাৰাবাহিকভাৱে শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই বা আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ এক্সিকিউটিভ ডাইৰেক্টৰ সঞ্জয় দত্ত ছাৰে প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰ আৰু ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম অফিচাৰসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। ইয়াৰ ছাবজেক্টটো হৈছে এক্সপেণ্ডিচাৰ অন ফাণ্ড ৰিলিজ ফৰ ছেফটি এণ্ড ছিকিউৰিটি এট স্কুল লেভেল। অৰ্থাৎ আমাৰ প্ৰতিখন বিদ্যালয়লৈ ছেফটি এণ্ড ছিকিউৰিটি এই বিষয়টোৰ ওপৰত গুৰুত্ব দি কিছু ফাণ্ড ৰিলিজ কৰা হৈছে। সেই সন্দৰ্ভত এই চিঠিখন জাৰি কৰা হৈছে প্ৰতিখন জিলাৰ ডি পি চি আৰু ডি এম চি সকললৈ। ছাৰ বাইদেউসকল, চিঠিখন লাইন বাই লাইন পঢ়াৰ পৰিৱৰ্তে ইয়াৰ মূল কথাখিনি আপোনালোকক চমুকৈ জনাব খুজিছোঁ। ইয়াৰ মূল কথাটো হৈছে আমাৰ প্ৰতিখন বিদ্যালয়লৈ ছেফটি এণ্ড ছিকিউৰিটি এই বিষয়টোৰ ওপৰত লক্ষ্য ৰাখি 2000 টকাকৈ ৰিলিজ কৰা হৈছে প্ৰতিখন জিলাৰ ডি এম চিলৈ। আৰু ডি এম চিসকলক প্ৰতিখন বিদ্যালয়লৈ এই 2000 টকাটো ৰিলিজ কৰিবৰ কাৰণে কোৱা হৈছে। আৰু এই 2000 টকাটোৱে 3টা বিশেষ কাম কৰিব লাগিব, বিশেষ এক্টিভিটিজ কৰিব লাগিব বুলি কোৱা হৈছে। ইয়াৰে প্ৰথমটো হৈছে ৰোড ছেফটি ৰুলছ। অৰ্থাৎ ইয়াত কোৱা হৈছে যে ফ্লেক্স প্ৰিণ্টিং এণ্ড ডিছপ্লে অফ বেচিক ৰোড ছেফটি ৰুলছ। অৰ্থাৎ আমাৰ ৰোড ছেফটিৰ যিখিনি ৰুলছ আছে তাৰ ফ্লেক্স প্ৰিণ্টিং কৰিব লাগিব, লগতে সেইবোৰ বিদ্যালয়ত ডিছপ্লে কৰাৰ ব্যৱস্থা কৰিব লাগিব। ইয়াৰ পাছত কোৱা হৈছে প্ৰক্যুৰমেণ্ট অফ বেচিক মেডিচিনছ উইথ ফাৰ্ষ্ট এইড কিট বক্স এণ্ড ৰিফিলিং দ্য গেছ ইন ফায়াৰ এক্সটিংগুইচাৰ। অৰ্থাৎ 2 নম্বৰৰ কামটো হৈছে আমাৰ প্ৰতিখন বিদ্যালয়তে এটা এটা ফাৰ্ষ্ট এইড বক্স থাকে বুলি আপোনালোকে নিশ্চয় জানে। এই ফাৰ্ষ্ট এইড বক্সৰ যিখিনি মেডিচিন সেই মেডিচিনখিনি কিনিবৰ কাৰণে কোৱা হৈছে। আৰু 3 নম্বৰ এক্টিভিটিটো হৈছে যে আমাৰ প্ৰতিখন বিদ্যালয়তে শেহতীয়াভাৱে ফায়াৰ এক্সটিংগুইচাৰ ছাপ্লাই কৰা হৈছে। অৰ্থাৎ ফায়াৰ এক্সটিংগুইচাৰ ব্যৱস্থা প্ৰতিখন বিদ্যালয়ত ৰাখিবৰ কাৰণে কোৱা হৈছে। গতিকে এই ফায়াৰ এক্সটিংগুইচাৰত যি গেছ ফিল আপ কৰিব লাগিব সেই ফায়াৰ এক্সটিংগুইচাৰ ফিলিং কৰিবৰ কাৰণে এই পইচাটো দিয়া হৈছে। এই 3টা কাম কৰিবৰ কাৰণে এই পইচাটো দিয়া হৈছে। প্ৰথম কামটো হৈছে আমাৰ যি ৰোড ছেফটিৰ ওপৰত ৰুলছখিনি আছে সেইখিনি ফ্লেক্স প্ৰিণ্টিং কৰি ডিছপ্লে কৰাৰ ব্যৱস্থা কৰিবৰ কাৰণে কোৱা হৈছে। দ্বিতীয় কামটো হৈছে ফাৰ্ষ্ট এইড বক্সৰ যিখিনি মেডিচিন সেই মেডিচিনখিনি ক্ৰয় কৰিবৰ কাৰণে কোৱা হৈছে। আৰু 3 নম্বৰ কামটো হৈছে যে আমাৰ বিদ্যালয়সমূহত যিসমূহ ফায়াৰ এক্সটিংগুইচাৰ আছে সেইখিনি গেছ ফিলিং কৰিবৰ কাৰণে কোৱা হৈছে। আৰু এই গোটেই ফাণ্ডখিনি অহা 31 ডিচেম্বৰৰ আগত এক্সপেণ্ডিচাৰ অৰ্থাৎ খৰচ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ ইনফৰ্মেশ্যনখিনিৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰিব। যদিহে উপকৃত হোৱা বুলি ভাবিলে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডি পি ইনফো এণ্ড গাইড। ধন্যবাদ।